তৃতীয় অধ্যায়ৰ এই দ্বিতীয় খণ্ডটিত আমি আচলতে বিদ্যালয় আৰু সম্প্ৰদায়ৰ সম্পৰ্ক ক্ষেত্ৰত বিদ্যালয় এখন যে ক্ষুদ্ৰ সমাজ এই বিষয়ে থূলমূলভাৱে আমি চাব খুজিছোঁ। লগতে ভাৰতীয় বা শৈক্ষিক যিখিনি ঐতিহ্য আৰু ইয়াৰ সেইবোৰ একতা বা সমৃদ্ধ ৰূপ বা অবিৰত প্ৰক্ৰিয়াবোৰসমূহৰ বিষয়েও আমি আচলতে এই অধ্যায়টিৰ দ্বাৰা কিছু আভাস পাব পাৰিম। বিদ্যালয় এখন ক্ষুদ্ৰ সমাজ বুলি কোৱাৰ লগে লগে এখন সমাজৰ যিসকল ছাত্ৰ ছাত্ৰী বা ল'ৰা ছোৱালী এইখিনিয়ে গৈ পেলাই আচলতে বিদ্যালয় এখনলৈ যায় আৰু বিদ্যালয়খনক এখন মিনি মেম্বাৰ্ছ অফ দি লাৰ্জাৰ ছ'চাইটি হিচাপে তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰে। কৰি লৈ সেইকাৰণে বিদ্যালয়খনলৈ যোৱা ছাত্ৰ ছাত্ৰী যিহেতু সমাজৰ পৰাই যায় গতিকে কৈ তেওঁলোকে এখন ক্ষুদ্ৰ সমাজ আচলতে এখন বিদ্যালয়ৰ ভিতৰতে স্থাপন কৰে। চ' সেইকাৰণে আৰু এই ছাত্ৰ ছাত্ৰীসকলে তেওঁলোক দ্য প্ৰস্পেক্টিভ মেম্বাৰ্ছ অফ টুমৰো ছ'চাইটি বুলি কোৱা হয়, যে আজিৰ যিসকল ছাত্ৰ ছাত্ৰী এই বিদ্যালয়ত আছে তেওঁলোকে গৈ ভৱিষ্যতৰ এখন বহল সমাজত তেওঁলোকে নিজকে সুপ্ৰতিষ্ঠিত নাগৰিক হিচাপে তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব। গতিকে যি তেওঁলোকৰ সমাজ এখনৰ যিটো বিকাশ বা ডেভেলপমেণ্ট এণ্ড প্ৰগ্ৰেছ অফ দ্য ছ'চাইটিৰ ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ সেই যিটো বিকাশৰ ক্ষেত্ৰত তেওঁলোকে যেনেধৰণৰ বিদ্যালয়খনৰ পৰা যেনেধৰণৰ জ্ঞান বা কৌশল তেওঁলোকে ল'ব আয়ত্ত কৰিব সেই কৌশলৰ জৰিয়তে তেওঁলোকে সমাজখনৰ ভৱিষ্যতৰ বিকাশৰ ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ অৰিহণা যোগাব পাৰিব। সেইকাৰণে বিদ্যালয় এখনক আচলতে এখন ক্ষুদ্ৰ সমাজ বুলি কোৱা হয়, কাৰণ সমাজৰ ব্যক্তিসকলক লৈ এখন বিদ্যালয় গঠন কৰা হয়। আজিৰ ছাত্ৰ ছাত্ৰীসকলে সেই সমাজখনৰ ছাত্ৰ ছাত্ৰী হয় আৰু ভৱিষ্যতে গৈ সেই সমাজখনৰ তেওঁলোক নাগৰিক হিচাপে নিজকে চিনাকি দিব পাৰে। চ' সেইকাৰণে এটা বিদ্যালয় এখন এনেকুৱা এটা ব্যৱস্থা যি ব্যৱস্থাই আচলতে তেওঁলোকক তেওঁলোকৰ প্ৰয়োজনীয় ডিজাৰেবল নলেজটো আমাৰ ছাত্ৰ ছাত্ৰীক তেওঁলোকে দিব পাৰে আৰু বিদ্যালয়খনে আচলতে তেওঁলোকৰ কাৰণে এটা ট্ৰুথ পথ ফাইণ্ডাৰ হিচাপে তেওঁলোকে আচলতে কাম কৰে। সেইকাৰণে আমি ইতিমধ্যে আমি এই অধ্যায়টিৰ প্ৰথম খণ্ডত বিদ্যালয় আৰু সমাজৰ বিষয়ে ডিটেইলত আমি আলোচনা কৰিছোঁ। এইটো অধ্যায়ত বিশেষকৈ আমি আচলতে এই অধ্যায় এই খণ্ডটিত আচলতে আমি আমাৰ শৈক্ষিক আচলতে ঐতিহ্যসমূহনো কেনেধৰণৰ এই বিষয়ে আচলতে এটি থূলমূল আভাস দিব চেষ্টা কৰিছোঁ। এতিয়া যিসকলে পূৰ্ব আমাৰ অগ্ৰজসকলে যেনেধৰণৰ তেওঁলোকৰ অমূল্য সম্পৰ্কাজি নেক্সট জেনেৰেশ্যনলৈ তেওঁলোকে থৈ যায় এইটোকে আচলতে আমি সাধাৰণতে ঐতিহ্য বুলি ক'ব পাৰোঁ। অৰ্থাৎ এডুকেশ্যনেল ঐতিহ্য অৰ্থাৎ শৈক্ষিক ঐতিহ্য মানে হৈছে যিসকল আমি গণ্ডি কৰিব নোৱাৰোঁ, আমি জাষ্ট আমি অনুভৱ কৰিব পাৰোঁ যি আমাৰ অগ্ৰজসকলে বৰ্তমানৰ বা ভৱিষ্যতৰ কাৰণে যিবিলাক আইডিয়াছ বা থটছ ট্ৰেডিশ্যনছ লিভিং ষ্টাইলছ এণ্ড প্ৰেক্টিছসমূহ শিক্ষা ব্যৱস্থাৰ জৰিয়তে প্ৰিজাৰ্ভ বা ট্ৰেন্সমিট কৰা হয় তাকে সাধাৰণতে শৈক্ষিক ঐতিহ্য বুলি ধৰি লোৱা হয়। গতিকে সাধাৰণতে এইটো ইনটেঞ্জিবল নেচাৰৰ হয় আৰু এই যিবোৰ হেৰিটেজ এই হেৰিটেজসমূহে আচলতে বা আমাৰ এখন ৰাষ্ট্ৰৰ বা এখন সমাজৰ চিনাকি বুলি অভিহিত কৰা হয়। সেইকাৰণে ইয়াতে কিছুমান চেলিয়েণ্ট ফিচাৰ্ছ কিছুমান আছে, বিশেষ বৈশিষ্ট্য কিছুমান আছে ইণ্ডিয়ান হেৰিটেজৰ, যে ভাৰতবৰ্ষৰ যি ঐতিহ্য সেইসমূহ আমি সাধাৰণতে যদি আমি চাওঁ তেতিয়াহ'লে আমি কেইবাটাও ভাগত ভাগ কৰিব পাৰি। যেনে ধৰক যাৰ ভেটিত আচলতে আমাৰ বৰ্তমানৰ চিনাকি দিব পৰা যায় সেই ঐতিহ্যসমূহ সাধাৰণতে কেইবাটাও ভাগত ভাগ কৰিব পাৰি। যেনেকৈ ধৰক দাৰ্শনিক আৰু আধ্যাত্মিক দৃষ্টিভংগীৰে আমি সেই ঐতিহ্যসমূহ চাব পাৰোঁ, ফিলছফিকেল এণ্ড স্পিৰিচুৱেল আউটলুক। যেনে জীৱন সম্পৰ্কে থকা ভাৰতীয়ৰ মনোভাৱে বৈশ্বিক পৃথিৱীখনক কিদৰে আচলতে চাইছে, সেই দাৰ্শনিকটো কেনেধৰণৰ আছিলে, আধ্যাত্মিকভাৱে দৃষ্টিভংগীৰে কিদৰে চাইছিলে সেইসমূহ ঐতিহ্যৰ ভিতৰতে ধৰা হয়। এতিয়া ভাৰতবৰ্ষ আমি সকলোৱে জানো এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ, ইয়াত বহু ভাষা ভাষী মানুহ আছে, তেওঁলোকৰ প্লুৰেলিষ্টিক হয়, বিভিন্ন ধৰ্মৰ মানুহ আছে, তাৰ মাজত কিন্তু সেই অনৈক্যৰ মাজত ঐক্য আচলতে থকাটো ভাৰতবৰ্ষৰ ব্যক্তিসকলৰ আচলতে সহিষ্ণুতাৰ প্ৰতীক বুলি কোৱা হয়। সেইকাৰণে ট্ৰেডিশ্যন অফ টলাৰেঞ্চটো অন্য এক ইণ্ডিয়ান হেৰিটেজৰ ভিতৰত ধৰা হয়। চেন্স অফ চিন্থেছিছ অৰ্থাৎ সমন্বয়বোধ অৰ্থাৎ ভাৰত
আমি মই ইতিমধ্যে কৈছোঁ যে ভাৰতবৰ্ষ এখন প্ৰাকৃতিক বৈচিত্ৰ্যৰে ভৰা বিশাল দেশ। ইয়াতে কিন্তু নাগৰিকৰ মাজত যিটো মনৰ যিটো সমন্বয়, এই সমন্বয়টো কিন্তু দেশখনৰ ভাৰতবৰ্ষৰ নিচিনা এখন দেশৰ কিন্তু বিশেষ লক্ষণ হিচাপে, ব্যক্তিসকলৰ লক্ষণ হিচাপে ধৰি লোৱা হয়। সেইটো এটা আমি ইণ্ডিয়ান হেৰিটেজৰ অন্য এটা বৈশিষ্ট্য বুলি ক'ব পাৰোঁ। তাৰ ওপৰত যে বিজ্ঞানসন্মত দৃষ্টিভংগী, যে ভাৰতবৰ্ষই অতীজৰ পৰাই যেনেধৰণৰ বিজ্ঞানৰ ক্ষেত্ৰত যেনেধৰণৰ অৱদান আগবঢ়াইছে, যেনে গণিত, জ্যোতিবিজ্ঞান, চিকিৎসা বিজ্ঞান, ভেষজ বিজ্ঞান, এইবিলাক ক্ষেত্ৰত আচলতে ভাৰতবৰ্ষই অতীজৰ পৰাই বিশেষ সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। গতিকে সেই ইণ্ডিয়ান হেৰিটেজটো ভাৰতবৰ্ষৰ ক্ষেত্ৰত বিজ্ঞানসন্মত যিটো দৃষ্টিভংগী, এইটো আচলতে আমাৰ ঐতিহ্য, এটা ভাৰত প্ৰধান ঐতিহ্য বুলি ধৰা হয়। আৰু যিটো বিশ্বজনীন দৃষ্টিভংগী অৰ্থাৎ ইউনিভাৰ্চেল, যোনটো আমি কওঁ যে ইউনিভাৰ্চেল ট্ৰুথ বা ইউনিভাৰ্চেল আউটলুক, এই যিটো বিশ্বজনীন দৃষ্টিভংগী আমি বেদান্তৰ যুগৰ পৰাই আচলতে ভাৰতবৰ্ষত আছে। বিভিন্ন যিটো ভাৰতীয় সংস্কৃতিৰ আধাৰে হৈছে আচলতে বেদান্ত। গতিকে বেদান্তক বিশ্বজনীন ধৰ্ম বুলি কোৱা হয়। সেয়েহে ভাৰতীয়সকলক, সকলো জাতি ধৰ্ম সম্প্ৰদায়ৰ অঞ্চলৰ লোকসকলক যিটো সমভাৱে চোৱা, এইটো আচলতে আমাৰ ভাৰতীয় ঐতিহ্যৰ ভিতৰতে অন্য এক বৈশিষ্ট্য বুলি কোৱা হয়। যদি আমি ভাৰতীয় এই শৈক্ষিক ঐতিহ্যৰ যদি অন্য ধৰণৰ সংমিশ্ৰিত ৰূপসমূহ চাওঁ, তেতিয়াহ'লে আমি দেখিব পাওঁ যে বৈদিক, উত্তৰ বৈদিক, বৌদ্ধ যুগ আৰু মুছলমানসকলৰ শাসনকালত শৈক্ষিক অনুষ্ঠানসমূহ আচলতে বেলেগ সমূহে পৃথকে পৃথকে ইণ্ডিয়ান হেৰিটেজৰ, ভাৰতীয় ঐতিহ্যৰ বিষয়ে আচলতে তেওঁলোকে একো একোটা মানে দলিল বুলি আমি ক'ব পাৰোঁ। যেনে ধৰক গুৰুকুল পদ্ধতিত বৈদিক যুগত, গুৰুকুলৰ ছিষ্টেমত সাধাৰণতে শিক্ষাৰ্থীসকলে গুৰুৰ গৃহত গৈ তেওঁলোকে পঢ়া শুনা কৰিছিলে আৰু গুৰুৱে তেওঁলোকক আধ্যাত্মিকতাবাদ বা ধৰ্মৰ ওপৰত তেওঁলোকক উচিত শিক্ষা দিছিলে আৰু এনে শিক্ষাৰ্থীৰ তত্বাৱধানত আচলতে তেওঁলোকে নিজৰ জীৱনৰ দৰ্শন তেওঁলোকে বিচাৰি পাইছিলে। গতিকে এনেধৰণে গুৰুকুল ছিষ্টেমৰ পৰা আৰম্ভ হৈ মনাস্ত্ৰী আছিলে, বৌদ্ধ যুগত মনাস্ত্ৰীসমূহে বিশেষ ভূমিকা পালন কৰিছিলে শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত। আৰু এই যিটো পৰম্পৰা, ভাৰতীয় ঐতিহ্য, এইসমূহে মনাস্ত্ৰী থ্ৰুৱেদি আচলতে গুৰু মানে মংছৰ মংছবিলাকলৈ, শিক্ষাৰ্থীসকললৈ আচলতে আহিছিলে। তাৰপিছত লাহে লাহে পাৰিষদ আছিলে, মক্তাব আছিলে, মুছলিম সংযোগত মক্তাব আছিলে ফৰ এলিমেণ্টাৰী একদম বেচিক এডুকেশ্যনৰ কাৰণে, দেন লোৱাৰ মাদ্ৰাছা এণ্ড হায়াৰ মাদ্ৰাছাখিনি আছিলে। তাৰপিছত লাহে লাহে অন্য কিছুমান যদি ইণ্ডিয়ান হেৰিটেজ চাওঁ, আমাৰ নামঘৰ, সত্ৰসমূহ, পাঠশালা, টোলছ, এইসমূহে ভাৰতীয় ঐতিহ্যৰ যিখিনি শিক্ষা, এই শিক্ষাসমূহৰ ক্ষেত্ৰত আচলতে এই শিক্ষাৰ যিখন জগত, এই জগতসমূহত আচলতে বলিষ্ঠ ভূমিকা পালন কৰিছিলে আৰু তেওঁলোকে ভাৰতীয় ঐতিহ্যসমূহ তেওঁলোকে ট্ৰেন্সমিট কৰিছিলে, প্ৰিজাৰ্ভ কৰাৰ লগতে বৰ্তমানৰ আৰু ভৱিষ্যতৰ কাৰণে তেওঁলোকে আচলতে বাটকটীয়া হিচাপে এই অনুষ্ঠানসমূহে কাম কৰিছিলে। চ' যদি আমি এতিয়া চাওঁ যে কেনেকৈনো শিক্ষাৰ থ্ৰুৱেদি আচলতে এই ঐতিহ্যসমূহ কেনেকৈ আচলতে নিব পৰা যায়, যে কণ্ট্ৰিবিউশ্যন অফ গ্ৰেট মেন ইন ভেৰিয়াছ ফিল্ডছ অফ নেশ্যনেল লাইফ, অৰ্থাৎ আমাৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত থকা যিসকল ব্যক্তি, এই ব্যক্তিসকলৰ, ডাঙৰ ডাঙৰ প্ৰখ্যাত ব্যক্তিসকলৰ যি তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন আছিলে, সেই কণ্ট্ৰিবিউশ্যনসমূহ আমাৰ শিক্ষাৰ জৰিয়তে সেইবোৰ আচলতে প্ৰিজাৰ্ভ কৰি ট্ৰেন্সমিট কৰিব পৰা যায় ভৱিষ্যতৰ লগতে বৰ্তমানৰ প্ৰজন্মলৈ। লগতে আমি যদি চাওঁ যে ভেৰিয়াছ ইণ্ডিজিনিয়াছ স্কুলছবিলাকে, উত্তৰ কালত থকা, পূৰ্বতে থকা যিবিলাক আমাৰ ইণ্ডিজিনিয়াছ স্কুল আছে, বিদ্যালয় আছিলে, এইসমূহ আচলতে কেনেকৈ ধৰণৰ তেওঁলোকে বিভিন্ন ক্ষেত্ৰত কেনেকৈ শিক্ষাৰ্থী বা অৰ্জন কৰিছিলে বা তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন কেনেকুৱা আছিলে, এইসমূহক কিন্তু যদি আমি শিক্ষাৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলক, আচলতে বৰ্তমানৰ ছাত্ৰ ছাত্ৰীৰ লগতে ভৱিষ্যতৰ ছাত্ৰ ছাত্ৰীসকলক আচলতে জনাব পৰা যায়। ৱৰ্কছ অফ এনচিয়েণ্ট ৰিচিজ, চেইণ্ট, এইবিলাকে কেনেধৰণৰ এপিক, মহাভাৰত, ৰামায়ণ, এইসমূহৰ জৰিয়তেও আচলতে সেই এডুকেশ্যনেল যিটো এনেকুৱা ধৰণৰ জৰিয়তেও আচলতে আমি আমাৰ ঐতিহ্যসমূহ শিক্ষাৰ জৰিয়তে আচলতে প্ৰকাশ কৰিব পৰা যায়। লগতে গুৰু গৃহত বা বিভিন্ন ধৰণৰ তেওঁলোকৰ মৌলবীসকলৰ বা আচাৰ্যসকলৰ গ্ৰেট টিচাৰ হিচাপে তেওঁলোকৰ অৰিহণা কেনেকুৱা আছিলে, তেওঁলোকৰ কৰ্তব্য লাইফষ্টাইল কেনেকুৱা আছিলে, এইসমূহ আচলতে আমি শিক্ষাৰ জৰিয়তে আচলতে গম পাব পাৰোঁ।
যেনেকে ধৰক বিভিন্ন ধৰণৰ সমাজত প্ৰচলিত লিটাৰেচাৰবিলাক, ভৱিষ্যতৰ লিটাৰেচাৰবিলাক কেনেকুৱা আছিলে, বিভিন্ন ধৰণৰ মিথছবিলাক কেনেকুৱা, লিজেণ্ডবিলাক কেনেকুৱা আছিলে, সেইবিলাকৰ পৰা আমি ইণ্টাৰপ্ৰিটেশ্যন কৰিব পাৰোঁ আৰু এইবোৰে একো একোটা মানে গ্ৰেট এডুকেশ্যনেল ভেলুজবোৰ কিন্তু ভৱিষ্যতৰ প্ৰজন্মলৈ কেৰি কৰিব পাৰে। সাংস্কৃতিকভাৱে কালচাৰেলি হওক বা আমাৰ যিবিলাক মৰেল কাষ্টমছ ভেলুজ আছে, ট্ৰেডিশ্যনছ আছে বা ফেষ্টিভেল আছে, ৰিলিজিয়াছ যিবিলাক মানে এক্টিভিটি আছে, এইবোৰ সাধাৰণতে আমি এই যি শিক্ষাৰ জৰিয়তে আচলতে এইখিনি নতুন পুৰণা জেনেৰেশ্যনৰ পৰা নতুন জেনেৰেশ্যনলৈ বা বৰ্তমানৰ জেনেৰেশ্যনলৈ আচলতে শিক্ষাৰ জৰিয়তে লৈ যাব পৰা যায়। গতিকে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ জৰিয়তে আচলতে ভাৰতীয় ঐতিহ্য আমি এইখিনি বহন কৰাৰ লগতে বহন পোষণ কৰি ভৱিষ্যতৰ শিক্ষাৰ্থীসকলেও যাতে এইসমূহৰ বিষয়ে গম পায়, এই ক্ষেত্ৰত শিক্ষাই আচলতে এক বিশেষ ভূমিকা পালন কৰে।